নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰো সকলো ভালে আছে সুকন্যা সাইকিয়াৰ নতুন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পূজাৰ বন্ধত শিৱসাগৰলৈ গৈছিলো সকলোৱে গম পায়েই তাৰ পাছত এতিয়া তেজপুৰলৈ আহিলো আৰু যেতিয়া শিৱসাগৰলৈ গৈছিলো মই কৈ আছিলো যে ইনফৰ্মেটিভ ভিডিঅবিলাক বনাব পৰা নাছিলো আপোনালোকৰ কাৰণে যিবিলাক আপোনালোকে খুব বেছি ভাল পায় গতিকে এতিয়া ভাবিছো প্ৰথমটো মানে কথা কোৱা ভিডিঅ হিচাপে আপোনালোকৰ এটা খুব উদি থকা এটা প্ৰশ্নৰ উত্তৰৰে ভিডিঅ' এটা ষ্টাৰ্ট কৰোঁ বুলি ভাবিছো আপোনালোকে বহুতেই মোক সুধি আছিলে যে আমাৰ ল'ৰা ছোৱালীবিলাকে পঢ়া শুনাত একদম মন নিদিয়ে মানে পঢ়াৰ বস্তুটো যেতিয়া আহি যায় পঢ়িবলৈ যেতিয়া তেহেঁতক মাতো তেতিয়াহ'লে সিহঁতে ইণ্টাৰেষ্ট নিদিয়ে আৰু পঢ়াৰ এই যিটো কাম সেই কামটোক মানে সিহঁতে বৰিং পায় আৰু তাৰ পৰা আঁতৰি থাকিবলৈ বিচাৰে মই বৈষ্ণৱক কেনেকৈ মানে সেই পঢ়াৰ প্ৰতি তাক ধাউতি আনিবলৈ চেষ্টা কৰিছো এই বিষয়ে আপোনালোকে মোৰ অভিজ্ঞতাটো জানিবলৈ বিচাৰিছিলে আৰু সকলোকে থেংক ইউ আৰু এই বিষয়ে ভিডিঅ' এটা ভালকে বনাবলৈ কৈ আছিলে সেইকাৰণে ভাবিছো আজিৰ ভিডিঅ'টোত মই এই বিষয়তে অলপমান কথা পাতো আশা কৰিছো ভিডিঅ'টো ভাল পাব যদি ভিডিঅ'টো ভাল পায় তেনেহলে কি কৰিব লাগিব জানি চেনেলত যদি চাই আছে ইউটিউবত তেনেহলে ছাবস্ক্রাইব কৰি থৈ যাব গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মই এই গোটেই ভিডিঅ'টো বৈষ্ণৱতকৈ অকণমান সৰু আৰু বৈষ্ণৱতকৈ অলপমান ডাঙৰ ল'ৰা ছোৱালীৰ কাৰণেহে বনাইছো তাতকৈ ওপৰ লেভেলৰ ডাঙৰ ল'ৰা ছোৱালীৰ কাৰণে মই এই ভিডিঅ'টো বনোৱা নাই আৰু যিখিনি কথা কম সেইখিনি ডাঙৰ ল'ৰা ছোৱালীৰ কাৰণে হয়তো এপ্লিকেবল নহবও পাৰে গতিকে মোৰ যিহেতু অভিজ্ঞতা বৈষ্ণৱক লৈহে সেইকাৰণে তাতকৈ অকণমান সৰু মানে তিনি বছৰতকৈ অলপমান সৰু দুই বছৰমানৰ পৰা যেতিয়াৰ পৰা ল'ৰা ছোৱালীয়ে পেঞ্চিলডাল ধৰিবলৈ ষ্টাৰ্ট কৰে সেইখিনি ল'ৰা ছোৱালীৰ কাৰণে আৰু বৈষ্ণৱতকৈ ডাঙৰ বা ছয় সাত বছৰ ল'ৰা ছোৱালীৰ কাৰণে হয়তো এই গোটেই ফৰ্মুলাখিনি এপ্লিকেবল হ'ব গতিকে প্ৰথম কথা যদি আপুনি এইটো সমস্যাত ভুগি আছে যে আপোনাৰ ল'ৰাটো বা আপোনাৰ ছোৱালীজনী পঢ়া শুনাৰ প্ৰতি ধাউতি নাইকিয়া হৈছে তেনেহলে এই সমস্যাটোত ভোগা আপুনি একমাত্ৰ নহয় মানে এই সমস্যাটোত এবাৰ নহয় এবাৰ হলেও প্ৰতিগৰাকী মাক দেউতাকে ভুগিছে যিটো সমস্যাত ময়ো বৰ্তমানলৈকে ভুগিছো বুলি ক'ব লাগিব মই যেতিয়া বৈষ্ণৱ দুবছৰ বয়সমান হৈছিলে দুবছৰ পাছৰ পৰা তাক লাহে লাহে অকণমান কিতাপখন চুবৰ কাৰণে যে পেঞ্চিলডাল ধৰিবৰ কাৰণে অকণমান উৎসাহিত কৰিছিলো আৰু সেই পঢ়াৰ বস্তুটোলৈ অকণমান লাহে লাহে আনিছিলো আৰু সেইটো সময়তে সেই সমস্যাটোত ভুগিছিলো আৰু বৰ্তমান সময়ত যথেষ্টখিনি এই সমস্যাটো আপোনালোকে কোৱা সমস্যাটোত বহুতখিনি পৰিত্ৰাণ পাইছো বুলি ক'ব পাৰো মই নিজে আৰু কেইটামান উপায় অৱলম্বন কৰি গতিকে সেই উপায়কেইটাই ক'বলৈ লৈছো উপায় হিচাপে ক'বলৈ গ'লে এক নম্বৰতে মই এপ্লাই কৰা উপায়টো হৈছে ৰুটিন প্ৰস্তুত হয়তো বহুতে ভাবিব পাৰে যে ইমান সৰু ল'ৰাৰ কাৰণেনো কিবা ৰুটিন প্ৰস্তুত কৰিবলগীয়া হয় নি পঢ়াৰ কাৰণে ৰুটিন কিন্তু সেইটো নহয় ৰুটিন মানে এনেকুৱা নহয় যে আপুনি দিনটোত কেইবা ঘণ্টাও ভাগ ভাগকৈ আপুনি কিবা দিনলিপি প্ৰস্তুত কৰিব সেইটো কথা কোৱা নাই মানে দিনটোত সৰু ল'ৰা ছোৱালীৰ কাৰণে দিনটোত এবাৰ বা দুবাৰ মানে এবাৰটো থাকিবই লাগে যে এটা পঢ়াৰ টাইম সম্পূৰ্ণ ফিক্স কৰি দিব লাগে ল'ৰা ছোৱালীৰ যদি এটা ফিক্স পঢ়াৰ টাইম থাকে যে ছটা বজাৰ পৰা সি পঢ়িব ছটাৰ পৰা সাতটালৈকে বোলে পঢ়িব আপুনিও আজৰি হ'ব লাগিব যি পঢ়ায় মানে মাক বা দেউতাক হওক এজনেইটো পঢ়াব যদি এটা ফিক্স টাইম হ'ব লাগে মানে মই ছটা বজাৰ পৰা সাতটা বজালৈকে এইটো সময়ত মই ল'ৰাটোক পঢ়াব পাৰো বা টাইম দিব পাৰো আৰু ঠিক তেনেধৰণে দুইটা টাইম হলে ভাল ৰাতিপুৱা হ'ব লাগে ৰাতিও হ'ব লাগে কিন্তু মই নিজেই এতিয়া ৰাতিপুৱা সময়ত আজৰি হ'বলৈ বহুত বেছি দিগদাৰ হৈ যায় আৰু সৰু ল'ৰা ছোৱালী এনেকুৱাও নহয় বৈষ্ণৱহঁতৰ যিটো বয়স সেইটো বয়সত মানে এটা ঠাইত তাক মানে ৰখাই মই বেলেগ কাম কৰি থাকিলো ইমান ইণ্টাৰেষ্ট নিদিয়ে মানে আৰু তেনেকে এনেই পঢ়া বহি থাকিলেও লাভ নাই এনেই ৰাতিপুৱা যদি আপোনালোকে মই এইটো বৈষ্ণৱক ৰাতিপুৱা কালাচলা কৰিবলৈ দিওঁ তেনেকে পঢ়া টাইমটো পাছ হৈ যায় ইমান ইণ্টাৰেষ্ট দিবলৈ নাপাওঁ কিন্তু এটা টাইম অন্তত মই সন্ধিয়া সময়ত লওঁ এটা টাইম অন্তত পঢ়াৰ টাইম হিচাপে ফিক্স কৰিব লাগে যিটোক মই ৰুটিন বুলি কৈছো গতিকে সেই ৰুটিনটো প্ৰস্তুত কৰিব লাগে তেতিয়া হয়তো ল'ৰাটোৱে বা ছোৱালীজনীয়ে সেইটো গম পাব যে সন্ধিয়া সময় আহিছে যে মই এইটো টাইমত মই পঢ়িবই লাগিব সেইটো ফিক্স মানে তাৰ মগজটোত সেইটো বস্তু সোমাই যাব সেই ৰুটিনটো যিটো সেইটো মিছ নোহোৱাটো মানে সেইটো কেতিয়াও বাদ পৰিব নালাগে বাদ নপৰাটো খুব বেছি প্ৰয়োজন মই নিজে প্ৰমাণ পাইছো যেতিয়া মই তেজপুৰত থাকো ৰেগুলাৰ বেচিছত যেতিয়া বৈষ্ণৱক পঢ়াই থাকো
এতিয়া হলে হি ধুনিয়াকে হেতু ধুনিয়াকে চলাই নিয়ে কিন্তু যেতিয়া ঘরলে যাও বা এনেকয়া কিবা কিবি অকেজন যাব লাগে হয় তাতটো তেনেকে নহয়গে গুটে রুটিন খিনি খেলি মেলি হয়ে যায় তার পাছত যেতিয়া আকো টেস্টপুরলে আহিম তেতিয়া হলে আকো তাক আকো মন বহাবলে দিগদার হয় গটিকে রুটিনটো মোস্ট ইম্পর্টেন্ট তারপর দুই নম্বর উপায় হিসাবে অবলম্বন করা মই অবলম্বন করা এটা উপায় হয়েছে যে লড়ার লগত লড়া হয়ে কিতাব পহুয়া হয় বাৰু বহুতৰ ক্ষেত্ৰত এনেকুৱা মই সকলোৱে মানে যিটো লৰাৰ লগত লৰা হোৱা মানে শিশু সুলভ যিটো নেচাৰ সেইটো নাথাকে কিন্তু হোৱাটো যদি মাক দেউতাক আমি হৈছো ন তেনেহলে লৰাৰ লগত লৰা হবলৈ শিকিবই লাগিব লৰা ছোৱালীৰ নিচিনাই তাৰ লগত খেলা ধূলা কৰি হাঁহি ফূৰ্তি কৰি পঢ়া শুনা কৰিলে সেই পঢ়াৰ বস্তুটোৰ প্ৰতি মানে তাৰ ধাউতিটো বাঢ়িব বুলি মই নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা কব পাৰো যেনেকে মই এতিয়া আপোনালোকে মোৰ কেইবাটাও ভিডিঅ'ত দেখিছে চাগে বৈষ্ণৱক যেতিয়া পঢ়াই থাকো মই মানে এনেকুৱা কৰো যে সি কিবা এটা লিখিছা নহয় এইটো ময়ো লিখিম মানে সি এটা ৱৰ্ড লিখিছে এইটো মই এবাৰ কৰিম তাক আগে কৈ দিওঁ যে মই এবাৰ কৰিম তুমি এবাৰ কৰিবা তেনেকে যাতে ময়ো পঢ়ি আছো সেই ফিলিংছটো তাৰ আহে সি যাতে পঢ়ি থাকোতে মানে মই টিচাৰ মোৰ কথা যাতে সি শুনিবই লাগিব সেইটো নোহোৱাতকে মই তাৰ লগৰ হয় মোৰ লগতো সিও পঢ়িছে তাৰ লগতো ময়ো পঢ়িছো সেইটো মনোভাৱ যেতিয়া আহি যায় সি অট'মেটিকেলি পঢ়িবলৈ লয় আৰু মৰমেৰে আৰু হাঁহি ধেমালি কৰি মৰমটো খুব বেছি ইম্পৰ্টেণ্ট পঢ়াৰ সময়টোত মৰমেৰে আৰু খুব মানে ধৈৰ্য সহকাৰে পঢ়া শুনা কৰোৱাটো খুব বেছি প্ৰয়োজন বহুতে এটা কথা কৈ থাকে যে আমাৰ ল'ৰা ছোৱালীয়ে মাকৰ মাত এফালে আহচোন এনেকে কোৱাৰ লগে লগে কিতাপ পঢ়িবলৈ আহ বুলি কোৱাৰ লগে লগে দৌৰ মাৰি আহে যদি সি কিতাপ পঢ়াৰ প্ৰতি ধাউতিটো মানে কিতাপ পঢ়িব লাগিব সেইটোৰ প্ৰতি ইণ্টাৰেষ্ট দি যদি আহে সেইটো বেলেগ কথা কিন্তু ভয় খায় যে মাকে পিটিব মোক মায়ে পিটিব মই পঢ়িবলৈ নগলে ঠিকছে পিটিব সেই পিতাৰ ভয়ত যদি আহে বহুতে তেনেকুৱা হয় বাৰু মাকলৈ বহুত ভয় কৰে বা দেউতাকলৈ খুব ভয় কৰে ভয়টো কৰিব লাগে এটা পৰ্যায়লৈকে কিন্তু ইমান বেছি ভয় কৰি কিতাপত বহুৱাটো কিন্তু ইমান বেছি যুক্তিসংগত মই নহয় বুলি ভাবোঁ ভয়টো থাকিব নালাগে মাক দেউতাকৰ প্ৰতি এটা সন্মান থাকিব লাগে কিন্তু ভয়টো মই ভয় খাই পঢ়িবলৈ অহাটো ইমান বেছি ভাল নহয় আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণেতো একেবাৰে বেছি ভাল নহয় গতিকে মৰমেৰে বুজোৱাটো খুব বেছি প্ৰয়োজন পাছতে তিনি নম্বৰ উপায় হিচাপে অৱলম্বন কৰা যিটো মোৰ সম্পূৰ্ণ নিজা উপায় বুলি ক'ব লাগিব যিটো হৈছে পঢ়াৰ টাইমটোলৈ তাক গোটেই দিনটো প্ৰস্তুত কৰোঁ মানে যেতিয়া আমি দিনটোতো মই এতিয়া ঘৰতে থাকো ঘৰত থাকোতে কাম চাম কৰোতে মেলোতে যে ৰাতি এইখিনি তাক সি কৰিব যে কেপিটেল লেটাৰ এ বি চি ডি খিনি সি লিখিবলৈ শিকিব বা স্মল লেটাৰ যদি ডাঙৰ পৰ্যায় হৈ যায় স্মল লেটাৰ এ বি চি ডি খিনি লিখিবলৈ শিকিব বা ওৱান টু থ্ৰী শিকিব বা এক দুই তিনি অ আ ক খ শিকিব যিটো শিকিব ৰাতিকে সি সেইটোক লৈ বেবি কাইলৈ গধূলিকে তুমি এইটো পঢ়িব লাগিব কিন্তু দেই ৰাতিকে তুমি এ বি চি ডি খিনি কিন্তু লিখিব লাগিব পঢ়িবলৈ মন নাই যোৱা বুলি কলে নহব এতিয়াৰ পৰা তুমি ভাবি থাকা ৰাতিকে এইটো কৰিব লাগিব যদি আমি দিনটোৰ ক্ষেত্ৰত মানে গোটেই দিনটো যদি আমি সেই বস্তুটোকে তাক ৰিমাইণ্ড কৰি থাকো যে পঢ়িব লাগিব ৰাতিকে তেনেহলে সি মাইণ্ডটোত মানে মই ভাবো এইটো ছেট কৰি লৈ যে ৰাতিকে সি পঢ়িব লাগিব আৰু এই ফৰ্মুলাটোৱে মোক কিন্তু যথেষ্টখিনি হেল্প কৰিছে বৈষ্ণৱক যদি মই এটা ৰাতিকে আমুকটো পঢ়িব লাগিব বুলি মই দিনৰ পৰা অকণমান প্ৰস্তুত কৰি থাকো হয়তো চবৰ ক্ষেত্ৰত এইটো এপ্লিকেবল নহব পাৰে কিন্তু আমাৰ ইয়াৰ ক্ষেত্ৰত এপ্লিকেবল হৈছে কিন্তু যিটো মই নিজে মানে মগজত এইটো কৰি চাওঁচোন এনেকে ভাবি ভাবি মানে এইটো এপ্লাই কৰিছো আৰু সেইটোৱে কাম দিছে কিন্তু অকণমান হলেও প্ৰস্তুত মানে পঢ়াৰ সময়টোলৈ তাক প্ৰস্তুত কৰাটো কেতিয়াবা কেতিয়াবা প্ৰয়োজন হয় তাৰ পাছৰ ফৰ্মুলা হিচাপে মই কম পুৰস্কাৰ দিয়া গতিকে পুৰস্কাৰে যথেষ্টখিনি ল'ৰা ছোৱালীক পঢ়াৰ বস্তুটোৰ প্ৰতি পঢ়াৰ কামটোৰ প্ৰতি ইণ্টাৰেষ্ট বঢ়োৱাত সহায় কৰে কিয়নো আমি এডুকেশ্যনত মোৰ কলেজত মোৰ মেজৰ ছাবজেক্ট আছিলে এডুকেশ্যনতো পাইছিলো যে পঢ়াৰ পুৰস্কাৰ পদ্ধতিটো এটা বেছ পদ্ধতি হয় ল'ৰা ছোৱালীয়ে যদি কিবা এটা ভাল কাম কৰে তেনেহলে তাক পুৰস্কাৰ দিয়া ব্যৱস্থাটো সেইটো কাৰণে হৈছে তাক উৎসাহিত কৰিবৰ কাৰণে নহয়নে গতিকে সেইটো আমি পঢ়া শুনাৰ ক্ষেত্ৰতো ৰেগুলাৰ সদায় যেতিয়া সিহঁতি পঢ়ি থাকে সেই পঢ়াৰ সময়টোতো সেইটো এপ্লাই কৰিব পাৰো যে তুমি যদি এইখিনি আজি কমপ্লিট কৰা তুমি ভালপোৱা বস্তুটো সেই ভালপোৱা বস্তু হয়তো পায়স হ'ব পাৰে হালোৱা হ'ব পাৰে বা যিকোনো হ'ব পাৰে কিবা তুমি আপুনি ঘৰতে বনাই দিব পাৰে ঘৰতে মই এইটো তোমাক বনাই দিম আজি
বা এটো তুমি ভাল পোৱা বস্তু এটা কেতিয়াবা এটো হয়তো হিটাৰ আইচক্ৰিম খাবলৈ মন গৈ আছে আইচক্ৰিমৰ কথা হ'ব পাৰে তোমাক এটা আইচক্ৰিম দিম যদি তুমি এইখিনি কমপ্লিট কৰা তেনেকৈ ক'ব পাৰে তেনেকুৱা ধৰণৰ মানে পুৰস্কাৰ পদ্ধতিটোৱে যথেষ্টখিনি ল'ৰা ছোৱালীক পঢ়াৰ বস্তুটোৰ প্ৰতি ইণ্টাৰেষ্ট বহুৱাই বুলি কওঁ গতিকে মই এপ্লাই কৰা যিখিনি ফৰ্মুলা সেইখিনি এইখিনিয়ে এক নম্বৰতে হৈছে আপুনি এখন ৰুটিন প্ৰস্তুত কৰিব পাৰে যে এটা এইটো টাইমত মই পঢ়ামেই আৰু সিও পঢ়িবই লাগিব সেইটো বাধ্যতামূলক তাৰপিছত দুই নম্বৰতে হৈছে ল'ৰাৰ লগত ল'ৰা হৈ মৰমেৰে আৰু ধৈৰ্য সহকাৰে পঢ়োৱাটো তিনি নম্বৰ হৈছে পঢ়াৰ সময়টোলৈ তাক সম্পূৰ্ণৰূপে তাক প্ৰস্তুত কৰা গোটেই দিনটো প্ৰস্তুত কৰা আৰু চাৰি নম্বৰ হৈছে পুৰস্কাৰ পদ্ধতি গতিকে মই এইকেইটা ফৰ্মুলাই এপ্লাই কৰোঁ যিটোৱে মোক যথেষ্টখিনি সহায় কৰিছে কিন্তু মই কৈছোৱেই যে কেতিয়াবা কেতিয়াবা আমাৰ বৈষ্ণৱে যথেষ্ট আমনি কৰে যদি কেতিয়াবা ৰুটিনটো মিছ হৈ যায় এইটো ইম্পৰ্টেণ্ট নহয় যে সি কিবা লিখিবই লাগিব বা পঢ়িবই লাগিব কেতিয়াবা যদি তাৰ মন নাথাকে সি নিলিখিব পাৰে কিতাপো যদি পঢ়ে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ইমান এইবোৰ একো মানে প্ৰব্লেম নহয় আৰু ইমান চিন্তা কৰিবলগীয়া বিষয়ো নহয় আচলতে সৰু ল'ৰা ছোৱালীৰ কাৰণে কিছুমানৰ হয়তো এই পঢ়াৰ প্ৰতি যিটো ধাউতি সেইটো অকণমান সোনকালে হ'ব বেলেগ ল'ৰা ছোৱালীতকৈ কিছুমান হয়তো কম হ'ব গতিকে ল'ৰা ছোৱালীবিলাক নিজৰ মাজতে যথেষ্টখিনি পৃথক হয় সেইকাৰণে ইমান চিন্তা কৰিবলগীয়া বিষয় নহয় আপোনালোকে বহুতখিনি কমেণ্ট আহি আছিলে মোৰ এইটো টপিকৰ ওপৰত মই কেনেকৈ তাক এই পঢ়াৰ সময়টোলৈ প্ৰস্তুত কৰোঁ বহুতে জানিবলৈ বিচাৰি আছিলে গতিকে আজি ভিডিঅ'টোত ফাইনেলি এইখিনি কথা কলোঁ আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনৰ বেলটো টিপি অল কৰি যাব আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰি দিব গতিকে নতুন এটা ভিডিঅ' সৈতে আহি থাকিম আৰু আপোনালোকৰ কমেণ্টৰ বাবে অপেক্ষা কৰি থাকিম কেনেকুৱা পাইছে ভিডিঅ'টো ক'ব যিসকলে মোক কুৱেশ্যন সুধি আছিলে গতিকে বাই বাই।